আজিৰ ভিডিঅ'টো খুব গুৰুত্বপূৰ্ণ হ'ব ৱৰ্ল্ড হেৰিটেজ চাইটৰ ওপৰত আৰু ৱৰ্ল্ড হেৰিটেজ চাইটৰ পৰা এডিয়াৰী গ্ৰেট থ্ৰী আৰু গ্ৰেট ফ'ৰ এটা হ'লেও প্ৰশ্ন কিন্তু ডেফিনেটলি থাকিব কিয়নো আজি ছাব্বিছ জুলাইৰ তাৰিখে আপোনালোকে ইতিমধ্যে গমেই পাইছে সকলোৱে যে ছাব্বিছ জুলাইৰ তাৰিখে ডেট মিনছ আজিৰ দিনটোত ৱৰ্ল্ড হেৰিটেজ কমিটিয়ে চৰাইদেউ মাইডামক ৱৰ্ল্ড হেৰিটেজ চাইটত অন্তৰ্ভুক্ত কৰিছে ত' এই ৱৰ্ল্ড হেৰিটেজ চাইটৰ পৰা কিন্তু ডেফিনেটলি কিন্তু প্ৰশ্ন পৰীক্ষাত আহিব যে ৱৰ্ল্ড হেৰিটেজ চাইট অসমত কেইটা আছে ভাৰতত কেইটা আছে গোটেই পৃথিৱীত কেইটা আছে ৱৰ্ল্ড হেৰিটেজ চাইটৰ হেড কোৱাৰ্টাৰ কি গোটেই ভালদৰে জানিব লাগিব ঠিক আছে ত' চৰাইদেউ মৈদামল্লই মানে বিশ্ব ঐতিহ্য ক্ষেত্ৰ হিচাপে স্বীকৃতি প্ৰদান কৰিছে ঠিক আছে ৱৰ্ল্ড হেৰিটেজ মানে বিশ্ব ঐতিহ্য ক্ষেত্ৰ ঠিক আছে ত' এতিয়া আমি চাম যে ৱৰ্ল্ড হেৰিটেজ চাইটৰ এইসন টা যে চলি আছে নিউ দিল্লি এই প্রশ্ন এইবার্ড হেটেজ কমিটি হয়েছে এই নিউ অনুষ্ঠিত হয়ে আছে ঠিক আছে আর আছে পরীক্ষায় আহ একুশ জুলাইয়ের পর একত্রিশ জুলাইট মিনস থার্টি ফার্স্ট জুলাই কিন্তু এই ওয়ার্ল্ড হেরিটেজ সেশন অনুষ্ঠিত হয়ে আছে ঠিক আছে আর আজি বিশ্ব ঐতিহ্য স্বীকৃতি ইউনেস্কোই কিন্তু প্রদান করেছে আমি ফার্স্ট চাম যে ইউনেস্কোর ফুল মিনিং কি ইউনেস্কোর ফুল মিনিং হল ইউনাইটেড নেশন এডুকেশনাল কালচাৰেল অর্গেনাইজেশন ঠিক আছে পরীক্ষা প্রশ্ন ফিল ফিল্ম দা ব্লেকস হিচাপত ইউনাইটেড নেশন এডুকেশনাল ডেছ দি দিব এখানে মুখস্থ কৰি যাব ইউনেস্কোর ফুল মিনিং হল ইউনাইটেড নেশন এডুকেল সাইন্টিফিক এন্ড কালচারেল অর্গেনাইজেশন ক্লিয়ার হল এতিয়া ইউনেস্কৰ কেটেগৰী কেইটা আছে ডেট মিনছ ৱৰ্ল্ড হেৰিটেজ চাইটৰ কেটেগৰী কেইটা আছে ৱৰ্ল্ড হেৰিটেজ চাইটৰ তিনিটা কেটেগৰী আছে এই তিনিটা কেটেগৰী হিচাপত তেওঁলোকে স্বীকৃতি প্ৰদান কৰে ঠিক আছে এটা হৈছে কালচাৰেল চাইট দুই নম্বৰটো হৈছে নেচাৰেল চাইট আৰু তিনি নম্বৰটো হৈছে মিক্স চাইট ঠিক আছে ত' এই তিনিটা কেটেগৰী হিচাপত তেওঁলোকে স্বীকৃতি প্ৰদান কৰে কালচাৰেল চাইট হিচাপে দিয়ে নেচাৰেল হিচাপে দিয়ে আৰু মিক্স চাইট হিচাপে দিয়ে ঠিক আছে এই ইউনেস্কো ৱৰ্ল্ডৰ ৱৰ্ল্ড হেৰিটেজ চাইট আছে ৱৰ্ল্ডৰ ভিতৰত ট'টেল ৱৰ্ল্ড হেৰিটেজ চাইট আছে ইলেভেন হাণ্ড্ৰেড নাইনটি নাইনটা ৱৰ্ল্ডৰ ভিতৰত দেই আৰু আজি এটা ঘোষণা কৰা হৈছে ডেট মিনছ আমি টিল দেট দুই হাজাৰটা ৱৰ্ল্ড হেৰিটেজ চাইট আমি ভিতৰত পাইছো ঠিক আছে এটা আমি ভারত কেটে আছে ভারত আছে টোটাল ফর্টি থ্রিটা ওয়ার্ল্ড হেরিটেজ সাইট আর ইয়ার পঁয়ত্রিশটা আপনার কালচারেল সাইট যা কালচারেল আর কালচারেল আছে পঁয়ত্রিশটা সাতটা আছে ন্যাচারেল সাইট আর এটা আছে মিক্স সাইট আর এই মিক্সড সাইট নাম মিক্স হল কাঞ্চনজংঘা ন্যাশনাল পার্ক সো কাঞ্চনজঙ্ঘা ন্যাশনাল পার্ক কত আছে কাঞ্চনজঙ্ঘা ন্যাশনাল পার্ক আছে সিকিমত ঠিক আছে আৰু যদি ইউনেস্কৰ হেড কোৱাৰ্টাৰ সোধে ইউনেস্কৰ হেড কোৱাৰ্টাৰ হৈছে পেৰিছ ফ্ৰান্সত ঠিক আছে ফ্ৰেন্সৰ পেৰিছত ইউনেস্কৰ হেড কোৱাৰ্টাৰ আছে এতিয়া আমি অসমৰখিনি চাম যে অসমত ৱৰ্ল্ড হেৰিটেজ চাইট এতিয়ালৈকে কিমানটা স্বীকৃতি দিয়া হৈছে ঠিক আছে ডেট মিনছ বিশ্ব ঐতিহ্য ক্ষেত্ৰ হিচাপে অসমত কেইটা তেনেকুৱা চাইট আছে মাইট হ'ল কাজিৰঙা নেচনেল পাৰ্ক কাজিৰঙা নেশ্যনেল পাৰ্কত স্বীকৃতি প্ৰদান কৰা হৈছিলে ঊনৈশ পঁচাশী চনত দুই নম্বৰত মানসকো দিয়া হৈছিলে মানস অভয়াৰণ্য চেম নাইনটিন এইট্টি ফাইভত চনত পাইছিলে আৰু এইবাৰ পালে দুহেজাৰ চৌবিশ চনৰ আজি ছাব্বিছ জুলাই তাৰিখে পালে চৰাইদেউ মৈদাম যাৰ অফিচিয়েল নেমটো এনেকুৱা আছে চৰাইদেউ মৈদাম বুলি নাই ঠিক আছে নামটো আছে মৈদাম দা মাউণ্ট বুৰেল চৰি বাৰশৰ পৰা প্লাছ ওঠৰশ ছাব্বিছলৈকে ঠিক আছে বাৰশৰ পৰা ওঠৰশ ছাব্বিছলৈকে ত' আমি প্ৰায় ধৰি ললো যে প্ৰায় ছশ বছৰ আহোমে ৰাজত্ব কৰিছিলে এই ছশ বছৰ ৰাজত্ব কালত এটা এনেকুৱা স্থান আছিলে এই স্থানটো হৈছে মাইদাম যদি আপোনালোকে পৰীক্ষাত প্ৰশ্ন আহিব পাৰে মাইদাম শব্দটোৰ পৰা লোৱা হৈছে এটা টাই আহোম শব্দৰ পৰা লোৱা হৈছে যাৰ অৰিজিনেল নাম আছিলে ফৰাং মাইদাম ফাৰং মাইদাম ঠিক আছে ত' ফৰাং মাই মিনচ হৈছে বেৰি তিনচ হল আমি যাক সমাধি বুলি কব পাৰো কবৰ দিয়া বুলি কয় সমাধি দিয়া বুলি কয় ঠিক আছে কোনোবা এজন ব্যক্তি যদি পৃথিৱীত জীয়াই নাথাকে সেই ব্যক্তিজনক যদি সমাধি দিয়া হয় সেই সমাধি স্থলটো হল মাইদাম ত' বুজি পাতো যে মাইডাম ইজ আটাৰ ফৰ্মটো সেই চৰাইদেউ মাইদামক আমি ছাব্বিশ জুলাই তাৰিখে দুহেজাৰ চৌবিশত বিশ্ব ঐতিহ্য ক্ষেত্ৰ হিচাপে স্বীকৃতি পালো তো ঠিক আছে তো এখিনি আসলে মুঠতে ওয়ার্ল্ড হেরিটেজ সাইটের উপর বিতং তথ্য এই চাওয়া খুব ইম্পর্টেন্ট হয় আর এ বি আর গ্রেড থ্রি গ্রেড ফোর যদি প্রিপারেশন কৰি আছে মই সোশিয়াল স্টাডিজের এটা খুব ধুনীয়া সিজ চলাই আছো যত এস সি আর টি দ্যাট মিনস এস সি আর টি বা এন সি আর টি কোব পারে ক্লাস সিক্সের পর টেন লৈকে গোটেইখিনি কৰাই দি আছোঁ প্ৰথমে কনচেপচুৱেল ভিডিঅ' চলি আছে ইয়াৰ পিছত আহিব এম চি কিউ ভিডিঅ' এম চি কিউ বহুত ইম্পৰ্টেণ্ট হ'ব কনচেপচুৱেলখিনি ইম্পৰ্টেণ্ট হ'ব আৰু লগতে মেটছৰ এটা খুব ইম্পৰ্টেণ্ট চল চলি চিৰিজ চলি আছে য'ত অলৰেডি ছেভেণ্টি ফাইভ টু এইটি পাৰ্চেণ্ট কৰ্চ কমপ্লিট কৰা হ'ল এই মেটছৰ ছিৰিজটো আপোনালোকে চাওক খুব উপকাৰ হ'ব গ্ৰেড থ্ৰী গ্ৰেড ফ'ৰ দুইটাৰ কাৰণে আৰু প্ৰেক্টিচ চেটটো লৈ আহি আছোঁ ঠিক আছে লগতে ৰিডিং কম্পিটিশ্যনৰ এটা চিৰিজ চলি আছে আৰু টেলিগ্ৰাম চেনেলত আপোনালোকে জইন কৰি ল'ব ডেছক্ৰিপশ্যন বক্সত টেলিগ্ৰামৰ লিংক আছে টেলিগ্ৰাম চেনেলত মই ইয়াৰ পি ডি এফটো দি দিম যিটো আজি কৰালো পি ডি এফটো দিলে আপোনালোকৰ নোট ডাউন কৰাত সুবিধা হ'ব পি ডি এফটো তাৰ পৰা কালেক্ট কৰি ল'ব লিংকটো ডেছক্ৰিপশ্যন বক্সত আছে আৰু ডেইলি যদি আপোনালোকে আৰ চি প্ৰেক্টিচ কৰিব বিচাৰে মেথছৰ প্ৰেক্টিচ চেট লাগে তেতিয়াহ'লে এই টেলিগ্ৰাম চেনেলতে সকলো বস্তু পাব বাকী কোনোবা নতুন যদি চেনেলত আছে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব এই ডেৰী গ্ৰেট থ্ৰী গ্ৰেট ফ'ৰ প্ৰিপেৰেচনৰ বাবে থেংক ইউ চ' মাছ